ইয়াৰ আগৰ এপিছডত আপুনি শুনিলে দেখাগিৰি শংকৰদেৱৰ শিৰোমণি ভূঞা পদগ্ৰহণ আৰু বৰদোৱা থান স্থাপন। আৰু এই এপিছডত আপুনি শুনিবলৈ পাব শংকৰদেৱৰ বিবাহ আৰু গায়স্থ জীৱন। গতিকে আপুনি চাই আছে আমাৰ ইউটিউব চেনেল চাইলেণ্ট মাইণ্ড 0.1 শংকৰদেৱৰ বিবাহ আৰু গাহস্থ জীৱন। শংকৰদেৱৰ বয়স তেতিয়া 21 বছৰ। তেওঁ নিজৰ কান্ধত থকা শিৰোমণি ভূঞাৰ দায়িত্বভাৰ ককাক জয়ন্তদলৈ আৰু মাধৱদলৈক অৰ্পণ কৰিবলৈ ইচ্ছা কৰি নিজে একান্তভাৱে শাস্ত্ৰ চৰ্চাত নিয়োজিত হ'বলৈ মন মেলিলে। পৰকালৰ বাবে শাস্ত্ৰজ্ঞান আহৰণ কৰি ধৰ্ম কৰাৰ প্ৰয়োজনীয়তাৰ কথা তেওঁ ককাকৰ আগত ব্যক্ত কৰিলে। অন্যথা অনিত্য সংসাৰৰ অৰ্থ নাই। নাতিনীয়েকৰ সংসাৰৰ প্ৰতি বিৰাগ জন্মাত দুই পিতামহ চিন্তাত পৰিল। সংসাৰ পাতি দিলে হয়তো বিৰাগ ভাৱ আঁতৰিব। এইদৰে দুয়ো গুণাগথা কৰি শংকৰৰ বিয়াখন পাতি দিয়াটোকে উত্তম হ'ব বুলি থিৰাং কৰি উপযুক্ত কইনাৰ সন্ধান কৰিলে। অৱশেষত হৰিবৰগিৰি নামৰ এজন ভূঞাৰ সূৰ্যৱতী নামে ৰূপগুণে অনিন্দিতা এগৰাকী কন্যাক পচন্দ কৰি শংকৰদেৱলৈ বিয়া কৰাই আনিলে। সেয়া আছিল 1392। বৈবাহিক জীৱন আৰম্ভ কৰিলেও শংকৰে শাস্ত্ৰ চৰ্চাৰ কথা পাহৰি নগ'ল। মাধৱদলৈ পুত্ৰ মাধৱীদলৈক অৰ্থাৎ খুৰাকক তেওঁ লিখিবৰ কাৰণে কিছুমান সাঁচিপাত গোটাই আনি দিবলৈ অনুৰোধ কৰা কথাটোৱে শংকৰদেৱৰ শাস্ত্ৰ চৰ্চাৰ প্ৰতি থকা আগ্ৰহকে প্ৰতিপন্ন কৰে। বিবাহৰ 3 বছৰৰ পিছত ভাৰ্যা সূৰ্যৱতীৰ গৰ্ভত শংকৰদেৱৰ এটি কন্যা সন্তানৰ জন্ম হয়। মৰমতে কন্যাটিৰ নাম থলে মনু। দুৰ্ভাগ্যবশতঃ মনুৰ বয়স 9 মাহ হওঁতেই সূৰ্যৱতীৰ অকাল বিয়োগ ঘটে। সূৰ্যৱতীৰ মৃত্যুৱে শংকৰদেৱৰ অন্তৰত বৰ আঘাত দিলে। বিবাহৰ পিছতে শংকৰদেৱে তীৰ্থ ভ্ৰমণত যাবলৈ ইচ্ছা কৰিছিল, কিন্তু মনৰ আশা তেওঁৰ মনতে ৰ'ল, কাৰণ পত্নীৰ বিয়োগত শংকৰদেৱৰ সাংসাৰিক দায়িত্ব বাঢ়িলহে। মাক নোহোৱা অকণমানি মনুক তেওঁ এৰিব নোৱাৰা হ'ল। সেয়ে তেওঁ কিছুকাল বাট চাব লগা হ'ল। মনু লাহে লাহে ডাঙৰ হ'বলৈ ধৰিলে। যেতিয়া তাই 8-9 বছৰত ভৰি দিলেহি, তেতিয়া শংকৰদেৱে মনুৰ বিয়া কথাৰ চিন্তা কৰি উপযুক্ত পাত্ৰৰ সন্ধান কৰিলে। যেতিয়া তাইৰ 8-9 বছৰত ভৰি দিলেহি, তেতিয়া শংকৰদেৱে মনুৰ বিয়াৰ কথা চিন্তা কৰি উপযুক্ত পাত্ৰৰ সন্ধান কৰিলে। অৱশেষত পৰিয়ালৰ বয়োজ্যেষ্ঠসকলৰ লগত আলোচনা কৰি শংকৰদেৱে ৰামচন্দ্ৰ কায়স্থৰ পুত্ৰ হৰিক পচন্দ কৰি তেওঁলৈকে মনুক বিয়া দিলে। এইবাৰ শংকৰদেৱে নিজকে মুকলিমৰীয়া বুলি অনুভৱ কৰিলে। ইতিমধ্যে শিৰোমণি ভূঞাৰ বাপটো তেওঁ পিতামহ জয়ন্ত আৰু মাধৱদলৈৰ হাতত অৰ্পণ কৰিছিল। জোঁৱায়েক হৰি আৰু ভায়েক বনগিৰিক ঘৰ বাৰী চোৱা চিতা কৰাৰ ভাৰ দি শংকৰদেৱে এইবাৰ তীৰ্থযাত্ৰাৰ বাবে সাজু হ'ল। সেইকালত তীৰ্থ ভ্ৰমণ বা দেশ ভ্ৰমণ কৰাটো এক প্ৰকাৰৰ দুঃসাধ্য কাম আছিল, কাৰণ আজিৰ দৰে তেতিয়া যান বাহনৰ সুবিধা নাছিল, বাট পথ সুচল নাছিল। এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ সাধাৰণতে নাৱৰ ব্যৱস্থাহে আছিল। কেতিয়াবা হাবি জংঘলেৰে বেৰি থকা ঠেক পথেৰে খোজকাঢ়িও যাব লগা হৈছিল। তাতো চোৰ ডকাইতৰ ভয়, বনৰীয়া জীৱ জন্তুলৈ ভয় আদি আছেই। পথত ভোক পিয়াহ লাগিলে প্ৰয়োজনীয় খাদ্যবস্তু পানী আদি কঢ়িয়াই নিব লগা হৈছিল। যি কি নহওক, এনেবোৰ বিস্তৰ অসুবিধাকো আওকাণ কৰি শংকৰদেৱে তেওঁ অনুগামীসকলক লৈ তীৰ্থলৈ বুলি যাত্ৰা আৰম্ভ কৰিলে। এতিয়ালৈকে আপোনালোকে জানিলে শংকৰদেৱৰ বিবাহ আৰু গাহস্থ জীৱনৰ কিছু কথা। নেক্সট এপিছডত আপোনালোকে জানিব শংকৰদেৱৰ প্ৰথম তীৰ্থ ভ্ৰমণৰ কিছু কথা।